লাহৰিঘাটৰ বানাক্ৰান্ত অঞ্চল পৰিদৰ্শন কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সজাতি দলৰ। মৰিগাঁও জিলাৰ লাহৰিঘাটৰ বানাক্ৰান্ত অঞ্চল পৰিদৰ্শন কৰে কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ এটা সজাতিৰ দলে। কৃষক মুক্তিৰ সজাতিৰ দলটিয়ে লাহৰিঘাটৰ বগলীপৰা, তিনিচুকীয়া, মহমাৰী পথাৰ, টেঙাগুৰি, কছাৰীগাঁও, বালিডুঙা, ভুৰাগাঁও, শিৱবাৰী, পাচলিৰ বানাক্ৰান্ত অঞ্চলসমূহৰ পৰিদৰ্শন কৰি বৰ্ণাঢ্যসকলৰ বুজ লোৱাৰ লগতে মত বিনিময় কৰে। সজাতিৰ দলটিত কৃষক মুক্তি সংগ্ৰাম সমিতিৰ কেন্দ্ৰীয় সভাপতি ৰাজু বৰা, সাংগঠনিক সম্পাদক খ্যাতিময় বৰাৰ লগতে দুয়োটা সংগঠনৰ কেন্দ্ৰীয় আৰু জিলা পৰ্যায়ৰ বিষয়ববীয়াসকল থাকে। লাহৰিঘাটৰ গৰাখহনীয়া আৰু বানাক্ৰান্ত অঞ্চলসমূহ পৰিদৰ্শন কৰি কৃষক মুক্তিৰ সভাপতি ৰাজু বৰাই বানাক্ৰান্ত লোকসকলক এবছৰৰ বাবে সাহায্য প্ৰদান কৰা, কৃষকসকলক আৰ্থিক সাহায্য প্ৰদানৰ লগতে 5 বছৰৰ বাবে চৰকাৰী কৰ মাফ কৰিব লাগে, বানাক্ৰান্তক বিশুদ্ধ খোৱাপানীৰ যোগান, শৌচালয়ৰ ব্যৱস্থাৰ লগতে গৰাখহনীয়াৰ স্থায়ী সমাধানৰ দাবী জনায় চৰকাৰৰ ওচৰত। আমি কৃষক মুক্তি সংগ্রাম সমিতি আর ছাত্র মুক্তি সংগ্রাম সমিতির মরিগাঁও জেলার নেতৃত্বত আমি কেন্দ্রীয় সমিতির হয়ে আমি বানপীড়িত রাইজর বুজ লোবলে আহিলো। আমি ইতিমধ্যে লাহরিঘাটের পর আমি ভুড়াগাঁও আহি সোমাইছো। আমি রাইজর লগত কথা পাতিছো, মত বিনিময় কৰিছো যে রাইজে বহু ধরনের উজর আপত্তি কৰিছে। রাইজে কৈছে যে আজি 6-7 দিন হয়ে গেল, যোৱাকালি পৰা গায় প্রতি মানে প্রতিজনক 1.5 কেজিকে চাউল দিছে, অলপ নিমখ দিছে। এইদরে নহব, সরকারে বিভিন্ন কথা কৈ আছে যে পর্যাপ্ত পরিমাণে রিলিফ দিয়া হৈছে। গতি আমি সরকারের ওসর দাবি তুলিছো যে অতি শীঘ্রে সরকারে পর্যাপ্ত পরিমাণের এদিন দুদিনের নহয় এবছরের কারণে এই বানপীড়িত লোকসকলক রিলিফ দিয়ার ব্যবস্থা করক। আর রাইজে আপত্তি করেছে যে তেওঁলোকক দমকলৰ ব্যৱস্থা কৰি দিয়া হোৱা নাইকিয়া, লেটিনৰ ব্যৱস্থা কৰি দিয়া হোৱা নাইকিয়া, চাৰিওফালে পানী, মানুহে লেটিন কৰিব নোৱাৰা এটা অৱস্থা হৈছে। গতিকে জিলা প্ৰশাসনে অতি শীঘ্ৰে দমকল আৰু লেটিন কৰাৰ সুব্যৱস্থা গ্ৰহণ কৰি দিব লাগে। আৰু ইয়াৰ লগে লগে আমি দেখা পাইছোঁ গোটেই অঞ্চলটোত যি ধৰণে রাইজে বড়ো ধান চপাই আনিব লাগিছিল, চপাব নোৱাৰিলে, মাকৈ ৰাস্তাৰ ওপৰত মেলি ৰাখিছে, অতি দুখজনক অৱস্থা হৈছে, কৃষকৰ হাহাকাৰ অৱস্থা হৈছে। ইফালে কৰোণাৰ নামত লকডাউন চলি আছে, মানুহৰ হাহাকাৰ, ব্যৱসায় বাণিজ্য নাইকিয়া হৈ গৈছে, সকলোবিলাক স্তব্ধ হৈ গৈছে। তাৰপিছত মানুহ জীয়াই থাকিবৰ কাৰণে যি ধরনের মানুষ কষ্ট করেছিল, তারপর এই বানপানীয় মানুষ সম্পূর্ণরূপে বিধ্বস্ত করে পেলাইছে। গতি আমি সরকারের ওসর দাবি জানাইছো, সমগ্র অসমৰ ধেমাজি, লক্ষিমপুর, গোয়ালপাড়া, ধুবুরী, নগাঁও, যত যত বানপানী হয়েছে তার লোকসকলক এবছরের কারণে সরকারে রিলিফ দিয়ার ব্যবস্থা করক। আর মাটির খাজানা, কৃষকর কৃষিভূমির মাটির খাজানা 5 বছরলে রেহাই দিয়ার ব্যবস্থা করক। বিজুলি বাতির বিল লওয়া বন্ধ করক এবছরলৈ, খোৱা পানির ব্যবস্থা করক, আর কৃষকর কৃষি ঋণ সরকারে মাফ করে দিয়ক। প্রাঞ্জল শইকীয়ার রিপোর্ট, দৈনিক টাইম।